ওপৰৰ ছেকশ্যনটো মই ছোৱালীজনী সৰু কালৰ স্কুলৰ ফটো আছে তাত থৈছোঁ আৰু এইফালে তাই এচিভ কৰা চেছ টুৰ্ণামেণ্ট তাই খেলিছিলে তাই এচিভ কৰা ট্ৰফি আছে মেডেল আছে চাৰ্টিফিকেটখিনি মই বেলেগকৈ ৰাখিছোঁ আৰু এইফালে তাইৰ ফটো আমাৰ ফটো এইখিনি ফটো ছেকশ্যন এনেকৈ কৰি ৰাখিছোঁ ধুনীয়াকৈ আৰু তলত মোৰ সপুৰা আছে কফি কাপ আছে সেইখিনি মই সেনেকৈ ৰাখিছোঁ আৰু এইফালে টেডিখিনি অকণমান থৈছোঁ এইখিনি অকণমান খেলি মেলি হৈছে সেইখিনি ইগনোৰ কৰিব তাৰপিছতে এইফালে দুখন চোফাৰযোৰ মই এনেকৈ ৰাখিছোঁ অকণমান দূৰৰ পৰা এনেকৈ দেখাই দিয়া এইফালৰ পৰা বহিও ভাল লাগে মোৰ ড্ৰেছিং হয় ড্ৰেছিঙৰ ওপৰতো মই কিবাকিবি সৰু সুৰা বস্তু থাকে আৰু এখন ড্ৰেছিং হয় মই ইয়াতে সাজোঁ আৰু ড্ৰেছিঙৰ কোণাৰ পৰা এইখিনি মই কাপোৰ কানি তাত জাপি থওঁ আৰু এইফালে টিভিটো আছে লগতে মোৰ এখন বেড হয় আৰু এখন এইটো হৈছে গডৰেজটো মই এনেকৈ একদম দেখিছানে ইমান ঠেক হয় ইমান কনজেষ্ট এখন চকী থৈ দিছোঁ যাতে মই বহি টিভিটো আৰামছে চাব পাৰোঁ আৰু এইটো মই ইয়াত পেপাৰ লগাই দিছোঁ দেই এইটো মোক অৰিজিনেল নহয় আগতে মোক পেপাৰ লগাই দিয়া আলমাৰি হয় আৰু এইফালে মই মোৰ ফটককৈ ওলাই যাবলৈ সুবিধা হোৱাকৈ পাৰ্চখিনি ৰাখি থৈছোঁ আহি আছে সি মা কাপোৰখিনি থ'বৰ কাৰণে এনেকৈ থৈছোঁ আৰু এয়া বাকী কেনেকৈ বাকী মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব যদি কৰা নাই ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ